হয়, হেঙৰাবাৰী লিচু বাগানৰ শ্মশান আৰু 2 নং মিলন নগৰত আজি পুৱা 8:30 বজাত এটা ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে আৰু 3টাকৈ ঘৰ খহি গৈছে ভূমিস্খলনৰ ফলত। কেইবাগৰাকীও লোক আহত হৈছে। এখন ঘৰৰ পিতৃ মাতৃ আৰু সন্তান তেওঁলোক আঘাতপ্ৰাপ্ত হৈছে। বৰ্তমান GMCHলৈ তেওঁলোকক চিকিৎসাৰ বাবে লৈ যোৱা হৈছে আৰু আমি সেই স্থানটোত উপস্থিত আছোঁ যিহেতু পাহাৰৰ একেবাৰে ওপৰত। ইফালে আহিবলৈ পথো বিশেষ পথৰ ব্যৱস্থা নাই, এই ধৰণে লুংলুঙীয়া এটা পথ আৰু সেই লুংলুঙীয়া পথেদি আহি যথেষ্ট বিপদসংকুল এটা পথ আৰু সেই পথেদি আহি আমি উপস্থিত হৈছোঁ সেই জেগাখিনিত। আমি তললৈ যাব পৰা কোনো ব্যৱস্থা নাই, গতিকে আমি এইধৰণে দেখুৱাইছোঁ। এইটো স্থানতেই আজি পুৱাৰ ভাগত 8:30 বজাত ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে। কেইবাটাও 3টাকৈ ঘৰ ক্ষতিগ্ৰস্ত হৈছে বুলি আমি জানিব পাৰিছোঁ যিহেতু পাহাৰৰ একেবাৰে ওপৰত আছিলে আৰু তলত এতিয়াও বহুকেইটা ঘৰ আছে। সেই লোকসকল যথেষ্ট শংকিত হৈ আছে কাৰণ নেৰানেপেৰা বৰষুণ যিহেতু এইকেইদিন হৈ আছে সকলোতে, সেই বৰষুণৰ বাবে ভূমিস্খলনৰ ঘটনা গুৱাহাটী মহানগৰীত বৃদ্ধি পাইছে। ইতিমধ্যে কেইবা ঠাইতো হৈছে, ভাস্কৰনগৰতো হৈছিলে আৰু ভাস্কৰনগৰৰ পিছত আজি এইধৰণে লিচু বাগানত আজি এই যিটো ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে আৰু সৌভাগ্যক্ৰমে যিকেইজন লোক আঘাতপ্ৰাপ্ত হৈছে তেওঁলোকে কিছু কিছু পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে, তেওঁলোকক GMCHলৈ লৈ যোৱা হৈছে চিকিৎসাৰ বাবে। গতিকে এই নেৰানেপেৰা বৰষুণৰ বাবে এতিয়া এই ধৰণে ভূমিস্খলনৰ ঘটনা মহানগৰীত বৃদ্ধি পাইছে যিহেতু বৰষুণৰ বাবে এতিয়া পাহাৰৰ মাটি এইদৰে খহি গৈছে আৰু তলৰ যিসকল লোক আছে তেওঁলোক শংকাত আছে। আচলতে যদি পুনৰ তেনেকুৱা ধৰণৰ ঘটনা হয় সংঘটিত হয় তেনেহ'লে এইসকল লোকৰ বাবে বিপদ নামি আহিব, বিপদ নামি আহিব পাৰে। গতিকে দিনে বা নিশা তেওঁলোকে এতিয়া যথেষ্ট শংকাত দিন পাৰ কৰিব লগা হৈছে কাৰণ ভূমিস্খলন কোন সময়ত কেতিয়া হয় সেয়াতো কোনেও ক'ব নোৱাৰিব কাৰণ নেৰানেপেৰা বৰষুণ যিহেতু হৈ আছে। বাইদেউ কেতিয়া গম পাইছে, ৰাতিপুৱা হৈছে আজি? হয়, আমি 8:30 বজাত গম পাইছোঁ, মানে বহুত ডাঙৰকৈ শব্দ ওলাইছে। তাৰপিছত আমি মানে শুনিব পালোঁ যে ওচৰৰ আমাৰ পৰা অলপমান মানে দূৰ হয়, বেছি দূৰ নহয়। তাৰপিছত আমি এতিয়া বৰ্তমান চাব আহিছোঁ, চাব আহিলেও ভালদৰে মানে চাব পৰা নাই কাৰণ বহুত জংঘল হৈ আছে, ৰাস্তাটো বহুত বেয়া। সেইটো কাৰণে এতিয়া এনে শুনিব পৰা মতে এখন ঘৰত 3জন মানুহ আছিল, তেখেতসকলৰ পিতৃ মাতৃৰ অকণমান মানে ইঞ্জুৰি হৈছে আৰু বাচ্ছাটো বৰ্তমান একো হোৱা নাই বুলি জানিব পৰা গৈছে। এতিয়া আমিও চাবহে আহিছোঁ। 3টা ঘৰ হৈছে, 3টা ঘৰৰ মানে অকণমান মানে ভাঙি যোৱা বুলি শুনিছোঁ। বাকী এতিয়া আৰু আপোনালোকে দেখিছে কি হৈছে, বৰষুণ হৈ থকাৰ কাৰণে হৈছে। নেৰানেপেৰা বৰষুণ আজি 3-4 দিন হৈয়ে আছে, সেইটো কাৰণে হৈছে। আৰু পাহাৰৰ ওপৰত পাহাৰৰ ওপৰত, বহুত পাহাৰৰ ওপৰত আৰু ৰাস্তাই নাই, এনেকুৱা আহিবৰ কাৰণে বহুত প্ৰব্লেম। আমিও চাব আহিছোঁ আজি। ভয় লাগে এনেকুৱাতো যে এইখিনি ঠাইতো বহুত ভয় লগাই হৈ আছে, এতিয়া আৰু নাজানো কি কৰে, কি চৰকাৰে কি কৰে। এইধৰণে যিহেতু পাহাৰৰ একেবাৰে ওপৰত আৰু আমি ইতিমধ্যে দেখুৱাইছোঁ যে যিটো পথ আমি আহিছোঁ আহিবলৈ এইফালেদি কোনো বিশেষ তেনেকুৱা ব্যৱস্থা নাই, লুংলুঙীয়া পথেৰে আহিব লগা হৈছে আৰু পাহাৰৰ একেবাৰে মূৰত যিহেতু অৱস্থিত। গতিকে এই এতিয়া বাকী যিসকল লোক আছে তেওঁলোকে শংকাত দিন পাৰ কৰিব লগা হৈছে যে যিহেতু নেৰানেপেৰা বৰষুণ হৈ আছে তাৰ বাবে পুনৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হ'ব নেকি।